নমস্কাৰ বন্ধুসকল, অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ সকলোকে। ঈদ মোবাৰক অসমবাসী ৰাইজলৈ। আজি মানে বহুত বৰষুণ দি আছে। আজি ঈদৰ নামাজটো আমাৰ ঈদগাহত নহ'ব, মছজিদত হ'ব, যিহেতু বৰষুণ মাৰি আছে। আৰু যিখিনি পাৰোঁ আপোনালোকক দেখুৱাই আছোঁ, ভিডিঅ'টো চাই থাকক সম্পূৰ্ণ। কথাখিনি মছজিদত আছোঁ আমি, মছজিদত যিহেতু বৰষুণ দি আছে, মছজিদতো নামাজটো পঢ়া হ'ব, মাঠত নহ'ব। আমাৰ এয়া মছজিদৰ দৃশ্য, মানে আমাৰ দাদাসকল গোটাইনখান আছে আজি, যিটো মছজিদত নামাজ পঢ়া হ'ব। আমাৰতো বিয়া আছে, আমি গোটাইনখা একেলগে আছোঁ, দেখুৱাই আছোঁ আপোনালোকক। আছে আজি নামাজ ইয়াতে হ'ব, তাৰমানে আজি নামাজটো আপোনালোকক যিখিনি পাৰোঁ দেখুৱাই আছোঁ। গাইজ, মানে ভালে ভালে নামেজ পঢ়িলোঁ। যিহেতু আমি মাঠত নামাজ পঢ়িব নোৱাৰিলোঁ গাইজ, মানে মছজিদতে সম্পূৰ্ণ কৰিলোঁ নামাজটো। আমি দেখুৱাই আছোঁ, মানে অলপ অসুবিধা হৈছে, মানুহখিনি উপায় নাই আৰু। তো আমাৰ মামা আছে, খাব যাবি? অঁ দে, অঁ ঈদ খাব যাবি? অঁ অঁ, গেছ ঈদ খাব যাবি? অঁ যিহেতু আমাৰ আজি মানে বৰষুণ পৰি আছিল, আমাৰ হেৰি মাঠত যাব নোলোঁ, মানে আমি নামেজটো আজি মছজিদতে সম্পূৰ্ণ কৰিলোঁ, আপোনালোকক দেখুৱাই আছোঁ। একেলগে আছোঁ, তাৰপিছত নামেজ পৰি আহিলোঁ আজি। অ' ঈদ খাব যাবি দে জাংগীৰ? গোটাই মানে বৰষুণৰ কাৰণে গোটাই গাড়ী লৈ যোৱা হৈছিল, দেখুৱাই আছোঁ। অ' ভিনু, ঈদ খাব যাবি? অ' অঁ দে, অ' জেৰুল, জেৰুল, অ' ঈদ খাব যাবি? ঈদ খাব যাবি? অঁ যাবি, ঈদ খাব যাবি? বাই, অঁ ঈদ খাব যাবি দে? অ' ঈদ খাব যাবি দে? অঁ যা, অ' বাগেন ঈদ খাব যাবি? দে যা। গাইজ, মানে আপোনালোক চাক ৰাষ্ট্ৰখৰখিনি হৈ গৈছে, মানে বহুত কষ্টৰ মাজেদি আহি পেলাই নামাজখিনি আমি পঢ়িলোঁ মছজিদত। যিহেতু বৰষুণে আহি আছে, মানে পাঁচটাৰ বিয়া আজি, অলপ অসুবিধা হ'ল আৰু। অসুবিধা মানে একো অসুবিধা, বেলেগ অসুবিধা নাই, যিহেতু আমি মাঠত যাব নোৱাৰিলোঁ, মানে পাহাৰত মছজিদতে পঢ়িলোঁ। এটা মাঠত গ'লে ইয়াতে হয় চব মানুহ মাখাই, তাৰমানে একেলগে আমি গোট খাই ফেলে পঢ়োঁ। ইয়াতে মোটামুটি আমাৰ দুটা মছজিদ আছে আমাৰ মহগড়খনত, মানে মোটামুটি এনেকৈ ভাগে ফেলে পঢ়িলোঁ আৰু। সেইটোতো আধা পৰিলে, এইটোতো আধা পৰি। আৰু ৰাস্তাখন দেখিব পাৰিছে আপোনালোকে, মানে বহুত বেয়া হৈ গৈছে, মানে আকৌ ঈদ খাব যাবি দে গোটেইগিলাক? দে দে, সকলোকে ঈদ মোবাৰক। ৰাস্তা বেয়া হৈ গৈছে, মানে ৰাস্তা এইগিলাক অলপমান হেৰিটা চিটা পাৰি দিছিল, মানে সকলোকে ঈদৰ বহুত বহুত শুভেচ্ছা থাকিল। সকলোৱে যাতে আগন্তুক দিনবোৰ ভালদৰে কটাই, সেই কামনা কৰিলোঁ, কামনা কৰিলোঁ। আমি সকলোৱে বৰষুণত আজি নামাজ পঢ়ি আহিলোঁ, উপায় নাই, আজি মাঠত যাব নোৱাৰিলোঁ, বিৰাট বেয়া হৈ গৈছে। আমি ঈদগাহত যাব পৰা নাই এতিয়া, আমি মছজিদত পঢ়ি আহিলোঁ নামাজ। সকলোৱে ভালে কুশলে থাকক, ধুনীয়া কামনা আগন্তুক দিনবোৰলৈ। আগাইছিল উন্নত লাইক কৰিব, শ্বেয়াৰ কৰিব বা যিমানে পাৰে।